হেল্ল' সম্বাই বাই বন্ধুসকল খবৰ কেনেকুৱা আশা কৰিছোঁ ভালে আছে চাগে আজি আপোনালোকৰ সন্মুখত মই এমাজন বেচিক্সৰ ইয়াৰবাডছৰ বিষয়ে ক'ম আৰু ইয়াৰ সাউণ্ড কোৱালিটি দেখুৱাম মোৰ নাম আসাদ জামান আপোনালোকে চাই আছে ল' বাজেট অসম আহক আৰম্ভ কৰোঁ Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's এই ইয়াৰফোনৰ সাউণ্ড কোৱালিটি কথা কওঁ যদি ইয়াৰফোনৰ সাউণ্ড কোৱালিটি ভালে আছে আপোনালোকক এই ভিডিঅ'তে বজাই দেখুৱাম আৰু এই ইয়াৰফোনৰ বেটাৰী বেকআপৰ কথা কওঁ যদি 6 পৰা 8 ঘণ্টা সিংগল চাৰ্জত বেটাৰী বেকআপ দেখায় এই ইয়াৰফোনৰ অডিঅ' কোৱালিটি দুটা মোডত আছে এচিচি আৰু মনো মোড আৰু এই ইয়াৰফোনৰ ফোন কলিং কোৱালিটিৰ কথা কওঁ যদি ভালে শুনা যায় আৰু মাইক্ৰফোনত ANC সাপোৰ্ট আছে আৰু এক্টিভ নইজ কেঞ্চেলেশ্যনো ধুনীয়া কাম কৰে এতিয়া আপোনালোকক বজাই দেখাই দি আছোঁ feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. এই আপোনালোকে শুনিব পাইছে এই ইয়াৰফোনৰ সাউণ্ড কোৱালিটিটো কেনেকুৱা Hustle hard, hustle every single day. I'll be making moves till I'm buried in my grave. To the system, I don't want. আৰু এটা গান বজাই দেখাই দি আছোঁ I can hear the demons call when they do what they do. And now I feel like taking off, find a place with a view. The pain is never gonna stop if it's controlling you. মই এই ইয়াৰফোনৰ সাউণ্ড কোৱালিটি ভালেই পাইছোঁ আপোনালোকে লৈ চলাব পাৰে ইয়াতে ভিডিঅ'টো সামৰিছোঁ যদি এই ভিডিঅ' আপোনালোকক ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব আৰু শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত নতুন আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিঅ' পাবলৈ বেল আইকন দবাব আশা কৰিছোঁ আৰু এটা ভিডিঅ'ত লগ পাম ধন্যবাদ